উপায় নাই পথাৰত আছো কাম আছে লাডু ফোন কৰি কিনে দি দিছে মানে এটা কথা মানে কি দিছে সেইটো নহয় যিমান দিয়া বুলি নাই কমা কিবা কৈ আহি দিয়া বুলি ক'ব

মই ৰাইচ এডাল উঠি কিনে মই পাঁচশ টকা পাইছো আৰু আপোনালোকৰ ফালে বিভিন্ন ধৰণৰ কমেণ্ট পাইছিলো লেজ গ আপ্নি কৰকে দিলা তুমি বঢ়িয়া নাইগা ভাল লাগিছে ভাল লাগিছে দে দে বা চাহ যা দুই কবি ইমান তুলিব লাগিব চাৰো ভাই দিম উমা যদি আৰু আপি চলি পচন্দ কৰে দিগদাৰ হ'ব উমা যদি পচন্দ কৰে দিগদাৰ হ'ব হা

ঐ নাগিজা কৰবা নাগিজা কৰবা তই নামি যা বহুত কৈছা তই তেনেকোতে আছা হা ক ভালে পালি নেকি কুটাই কৰ পুতাই কৰ কথা ক'ব খোজেখিনি দে মই যে অসমত ধুনীয়া ছোৱালীকেই আছে কেঁচা খাব দিছে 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 এইটো চাবা কে লাগে চাই লৈ কেঁচা খা দেখা নাই এক নম্বৰ ঔষধ আছে নেকি

এইটো চাওক কি মষ্ট ডাঙৰ বগৰী এনেকৈ ধৰিব লাগে ন কিমান মান ডাঙৰ এইম লগাওক এয়া আমাৰ নিজৰ ঘৰৰ বগৰী মানে খাব পাৰা হোৱা নাই কিন্তু চৰাই যি উৎপাত কৰে বগৰী বাছি নাথাকে সেইকাৰণে মই ছিঙি দিলো এইয়া এইকেইটা মানে পাৰ্চেল যাব এতিয়া এটাত এশ টকাকৈ লৈছোঁ আমি গতিকে দহটা আছে এহাজাৰ টকা লৈছোঁ ভাবিছে নেকি কোনোবাই এনেকৈ ইমান মূৰ্খ কোনোবা থাকিব নেকি এটা বগৰীত এশ টকা দিব আজিৰ ব্লগটো ইমান খিনিয়ে আছে এটা ঘৰুৱা ব্লগ আজি আপোনালোকৰ সন্মুখলৈ আগবঢ়ালো কেনেকুৱা পালে জনাব যদি ভাল পালে লাইক কমেণ্ট লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কিনে অকনমান মৰম দেখাব হয় নাই পুনৰ লগ পাওঁ